নমস্কাৰ ভগ হৈছে দ্রুত সংবাদ স্টুডিওত মৰস্মিতা মহানগৰ ৰুকমিনী গাঁৱত বুধবাৰে পুৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীত উতাল প্ৰতিবাদ ৰুকমিনী গাঁৱৰ 48 নম্বৰ ৱাৰ্ডৰ বাসিন্দাৰ প্ৰতিবাদী কাৰ্যসূচী কৃত্ৰিম বানৰ বাবে দীৰ্ঘদিনে দুৰ্ভোগ ভুগি আহিছে ৰাইজে হাতে হাতে প্লে কাৰ্ড লৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে অঞ্চলবাসীয়ে মিজোৰামত নেৰানেপৰাকৈ হোৱা বৰষুণৰ ফলত পুকৈ অঞ্চলত লেংপুই বিমানবন্দৰ সংযোগী মূল পথটো বিচ্ছিন্ন হৈ পৰিছে যাৰ বাবে এই পথটোৰ সৈতে যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে সন্দৰ্ভত মিজোৰাম চৰকাৰে জাননী জাৰি কৰি লেংপুই বিমানবন্দৰ পথটোৰ পৰিৱৰ্তে বুইচালি পথলৈ ডাইভাৰ্ট কৰা হৈছে বুলি জনায় শিৱসাগৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগৰ ভয়ংকৰ ৰূপ জিলাখনত বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ 4 জন লোক মৃত্যুমুখত পৰিছে ইয়াৰে 3 জনৰ জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু আন এজনৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু হৈছে বৰ্তমানলৈকে শিৱসাগৰত 12 জন লোক জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে এই তথ্য সদৰি কৰিছে শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে ইফালে বানৰ কবলৰ পৰা অঞ্চলত যাতে এনে বিভিন্ন ৰোগ প্ৰতিৰোধ কৰিব পাৰি তাৰ বাবে কেতবোৰ পদক্ষেপ লোৱা বুলি সদৰি কৰিছে যুটীয়া স্বাস্থ্য সঞ্চালকে বানপানী কমি যদিও গহপুৰৰ বিভিন্ন প্ৰান্তত বানপীড়িত ৰাইজৰ মাজত দুৰ্দশা কমা নাই গহপুৰ কাৱৈমাৰী অঞ্চলত বান শুকুৱাৰ পিছত এতিয়া কদৰ্জমৰ পৰিৱেশ বানপানী কমাৰ পিছত বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ কৰিছে অঞ্চলটোৰ ৰাইজে লগতে পশুধনৰ বাবে খাদ্যৰ সংকটে দেখা দিছে বানপীড়িত অঞ্চলটো বানৰ বিধ্বস্ত শোণিতপুৰৰ বৰচলাৰ বচা শিমলু কৃষকৰ সপোন ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাবিত কৰা বচা শিমলু অঞ্চলটোৰ বান পৰিস্থিতি উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে খেতিপথাৰসমূহ অঞ্চলটোৰ কেইবা শতাধিক কৃষকৰ কৃষিভূমি এতিয়া জলমগ্ন হৈ পৰিছে মানে বিনষ্ট কৰিছে ধান খেতিৰ লগতে ধানৰ কঠীয়াও বাক্সাৰ ভাৰত ভূটান সীমান্তত সহস্ৰাধিক কৃষকৰ জীৱন সংগ্ৰাম প্ৰতি বছৰে সীমান্তৰ কৃষকসকলে নিজৰ গাঁঠিৰ ধন খৰচ কৰি পাল পাতি নদীত বান্ধ বান্ধিব লাগে বৃহত্তৰ নিকাশী অঞ্চলৰ ভূটান খুটি চাউলকাৰা ধনশ্ৰীপুৰকে ধৰি 27টা চুবুৰীৰ ৰাইজে ডিৰিং নদীত বান্ধ বান্ধি খেতিপথাৰলৈ পানী নিয়াৰ চেষ্টা চলাইছে বাক্সাৰ ভাৰত ভূটান সীমান্তৰ এই অঞ্চলটোত জলসিঞ্চনৰ কোনো ব্যৱস্থা নথকাত বছৰ বছৰ ধৰি ৰাইজে নদীত প্ৰাকৃতিক উপায়েৰে বান্ধ দি খেতিপথাৰলৈ পানী বোৱাই নি খেতি কৰি আহিছে সন্দৰ্ভত অঞ্চলটোৰ কৃষকসকলে ৰাজ্য চৰকাৰ তথা বিটিচি পৰিষদক আবেদন কৰিও কোনো সুফল নোপোৱাৰ অভিযোগ উঠিছে কলিয়াবৰৰ 5 ছাত্ৰৰ প্ৰশংসনীয় পদক্ষেপ কলিয়াবৰ জখলাবন্ধাৰ 10ম শ্ৰেণীত অধ্যয়নৰত 5 ছাত্ৰই বন্যাৰ্থ সহায়ৰ বাবে সংগ্ৰহ কৰিলে ধন দোকানে দোকানে গৈ বন্যাৰ্থৰ বাবে 11,000 টকা সংগ্ৰহ কৰি কেই মন্ত্ৰী কেশৱ মহন্তৰ জৰিয়তে বন্যাৰ্থলৈ আগবঢ়ায় ছাত্ৰকেইজনে হাজোত আৰক্ষী গৰু চোৰৰ বাহনৰ খেদা খেদি আধিয়াৰ পাৰত আৰক্ষীৰ খেদাত বিলাসী বাহন এৰি নৈত জাপ দিলে গৰু চোৰে গৰু চোৰৰ বিলাসী বাহনত উদ্ধাৰ কিশোৰী গৰু আৰক্ষী বেহু ফালি পলায়ন 4জনীয়া গৰু চোৰৰ কামৰূপ জিলাৰ চাংচাৰীৰ চৌকি হাইস্কুলত চোৰৰ চাফাই অভিযান বিদ্যালয়খনৰ জেনেৰেটৰ কম্পিউটাৰ ফেনসহ আটাইবোৰ শৈক্ষিক সামগ্ৰী লৈ গ'ল চোৰে ৰাইজৰ দান বৰঙণি আৰু চৰকাৰী আঁচনিত অহা সকলো ধৰণৰ সামগ্ৰী লৈ উদ্ধাও হ'ল চোৰ ঘটনা সন্দৰ্ভত চাংচাৰী আৰক্ষী তদন্ত আৰম্ভ তৃণমূল কংগ্ৰেছ আৰু আম আদমী পাৰ্টীয়ে হাফলঙত এক যুটীয়া সংবাদমেলৰ আয়োজন কৰিছে সংবাদমেলত বিজেপি শাসিত ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ কাম কাজৰ তীব্ৰ ভাষাৰে সমালোচনা কৰে ৰঙাপাৰা বাগিচাই বাগিচাই অসম চাহ মজদুৰ সংঘৰ প্ৰতিবাদ চাহ বাগিচাৰ শ্ৰমিকৰ 9দফীয়া সমস্যা সমাধানৰ দাবীত সাব্যস্ত কৰা হয় এই প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে 9দফীয়া দাবী সম্বলিত এখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰী আৰু শ্ৰমমন্ত্ৰীলৈ প্ৰেৰণ কৰে ওদালগুৰি কলাইগাঁৱৰ ঐতিহ্যমণ্ডিত খাম্পাহলা দেৱালয় পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি লোক বিভাগে নিৰ্মাণ কৰা পথটোৰ পকীকৰণৰ নামত ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ ইটাৰে নিৰ্মিত পথটোৰ নিৰ্মাণৰ পিছতেই পথটোৰ দুয়োকাষে খহি যোৱাত উক্ত পথটো অতি কম সময়ৰ ভিতৰত পুনৰ নিৰ্মাণ কৰিবলৈ দাবী জনায় এই জি ৱাই চি বিৰ কলাইগাঁও আঞ্চলিক সমিতিয়ে নগাঁৱৰ কচুৱা পাহাৰতলীত শোকাবহ ঘটনা কুঁৱা চাফা কৰিবলৈ গৈ এজন লোকৰ মৃত্যু মৃত লোকজনৰ নাম নবি হুছেইন আব্দুল জলিল নামৰ এজন লোকৰ ঘৰত 3জন লোকে কুঁৱা চাফা কৰিবলৈ গৈছিল কুঁৱা চাফা কৰি থকাৰ সময়ছোৱাতে দ কুঁৱাত পৰি নবী হুছেইন নামৰ লোকজনৰ মৃত্যু হয় জাগিৰোডৰ টেঘেৰিয়াত এটা বন্যহস্তীৰ মৃত্যু ৰেল লাইন অতিক্ৰম কৰাৰ সময়ছোৱাতে উজনি মোৱা ৰেলৰ খুণ্ডাত বন্যহস্তীৰ মৃত্যু পুৱতি নিশা সংঘটিত হয় এই শোকাবহ ঘটনাটি খাদ্যৰ সন্ধানত পুৱতি নিশা সোণাইকুচি বনাঞ্চলৰ পৰা ওলাই আহিছিল বন্যহস্তীৰ এটা যান গোৱালপাৰাত বন্যহস্তীৰ সন্ত্ৰাস বুধবাৰে পুৱা মালজাখিলিৰ পৰা চেঁচাপানী অভিমুখে গৈ থকা কেইজনমান লোকলৈ 5 বন্যহস্তীয়ে লয় চোঁচা এই শিহৰণকাৰী দৃশ্য দেখিবলৈ পোৱা গ'ল দুধনৈৰ খাৰাপাৰাত মঙলবাৰে নিশা গোৱালপাৰাৰ গুৱাবাৰী গাঁৱতো 5 বন্যহস্তীৰ জাকে চলাই উপদ্ৰৱ বন্যহস্তীৰ উপদ্ৰৱত 2টাকৈ পৰিয়ালৰ ঘৰ ভাঙি লণ্ডভণ্ড হয় এনেদৰে এতিয়া দুধনৈৰ নিকটৱৰ্তী অঞ্চলসমূহতো বনৰীয়া হাতীৰ অৱস্থানে ৰাইজক আতংকিত কৰি তুলিছে
মহানগৰী সৰ নেহেলি ৰানী সাপৰি বনৰিয়া মোহৰ আতংক বনৰিয়া মোহৰ উপদ্ৰৱত সংকিত ৰানী সাপৰিৰ ধাৰাপুৰ গৰল ভট্টাপাৰা কেন্দু কুছিৰ কৃষকসকল বানত উটি অহা বনৰিয়া মোহৰ জাকে বহু কৃষকৰ খেতি বাতি খাই তহিল কৰিছে শীঘ্ৰে বন বিভাগক এই বনৰিয়া মোহৰ জাকটো পুনৰ অভয়াৰণ্যলৈ তিৰি পঠিওৱাৰ ব্যৱস্থা কৰাৰ আহ্বান কৃষকৰ জৰহাট জিলাৰ টিয়কৰ কাৱৈমাৰীৰ সিনাতলীৰ কৃষকৰ দুৰৱস্থা প্ৰলয়ংকাৰী বানত প্ৰায় 14 পৰা 15 বিঘা ৰবি ফসলৰ ভূমি বানত নষ্ট হোৱাত এতিয়া দুখত ভাগি পৰিছে আদৰ্শ কৃষক কমল কলিতা কেৱল কমল কলিতাৰে নহয় এজাৰ গুৰি আদি অঞ্চলৰ কেইবাগৰাকীও খেতিয়কৰো অনুৰূপ অৱস্থা এতিয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈ আছে মৰাণৰ টিংখাং কলৈ লোৱা গাঁও পঞ্চায়তৰ বহু বন্যাৰ্তৰ পৰিয়ালে বানত গৃহহাৰা হোৱা এই বন্যাৰ্তসকলৰ দুখৰ মাজতো শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙাইছে সমাজ কল্যাণ বিভাগে কণ কণ শিশুসকলৰ মাজত অংগনবাড়ী কেন্দ্ৰৰ দ্বাৰা গ্ৰহণ কৰিছে গীত মাত চৰ্চা অনুষ্ঠান বিটিআর প্রধান প্রমোদ বড়ো গৃহ সমষ্টির উন্নয়নের ফুপলা স্বরূপ বাঁহর ফাঁকুরে বিপদ সংকুল যাত্রা তামুলপুর জেলার গুয়াকুচি অঞ্চলের রাইজর তামুলপুরের পর কালাকুচি হয়ে মুসলপুর সংযোগী মাত্র পথটুত শীঘ্রই এখন দলং নির্মাণের দাবি অঞ্চলটির রাইজর অসম আরক্ষীর নতুন নিযুক্তির কথা মুখ্যমন্ত্রী ঘোষণা করার পিছতে তৎপর হয়েছে একাংশ নিবনুয়া যুবক যুবতী ইতিমধ্যে ভঙাগড়ের পাহাড়ত শারীরিক পরীক্ষার বাবে অনুশীলনত ব্যস্ত হয়ে পড়েছে নিবনুয়া যুবক যুবতীসকল গোৱালপাৰা জিলাৰ হোলমাৰীত আনাৰসেৰে ভৰিছে বজাৰ এই আনাৰসসমূহ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ পৰা লৈ আনি শাৰী শাৰীকৈ দোকান পাতি বিক্ৰী কৰে ব্যৱসায়ীসকলে এই সুস্বাদু আনাৰসসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰপ্তানি হয় বিশিষ্ট স্তম্ভ লেখক অৰ্থনীতিবিদ ডক্টৰ অনিল কুমাৰ শইকীয়াৰ আকস্মিক দেহাৱসান যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মংগলবাৰে নিশা মৃত্যু হয় শইকীয়াৰ ডক্টৰ শইকীয়া কাকজান মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শৈক্ষিক উপাধ্যক্ষ আছিল বুধবাৰৰ পৰা 7 ৰাজ্যৰ 13টা বিধানসভা সমষ্টিত অনুষ্ঠিত হৈছে উপ নিৰ্বাচন পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে উপ নিৰ্বাচনৰ ভোটগ্ৰহণ বিহাৰ পশ্চিমবংগ তামিলনাডু মধ্যপ্ৰদেশত অনুষ্ঠিত হৈছে উপ নিৰ্বাচন উত্তৰাখণ্ড পঞ্জাৱ আৰু হিমাচল প্ৰদেশতো অনুষ্ঠিত হৈছে উপ নিৰ্বাচন অসমতো অচিৰেই উপ নিৰ্বাচনৰ আছে সম্ভাৱনা আগ্ৰা লক্ষ্ণৌ হাইৱেৰ বেহতাজ মুৰাৰত ভয়ংকৰ পথ দুৰ্ঘটনা বোকাভ পথ দুৰ্ঘটনাত 18গৰাকী যাত্ৰীৰ মৃত্যু হৈছে গাখীৰৰ টেংকাৰত খুন্দা মাৰে তীব্ৰবেগী বাছে বিহাৰৰ মতিহাৰীৰ পৰা দিল্লী অভিমুখী আছিল বাছখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 19গৰাকী যাত্ৰী ইউৰোকাপ 2024ৰ ফাইনেলত স্পেইন ছেমি ফাইনেলত ফ্ৰান্সৰ বিৰুদ্ধে 2-1 গ'লৰ ব্যৱধানত জয়ী হ'ল স্পেইন স্পেইনৰ হৈ লেমিনি ইয়ামাল আৰু ডানি অলমোৱে এটাকৈ গ'ল কৰে ইউৰোকাপ 2024ৰ দ্বিতীয়খন ছেমি ফাইনেল আজি ইংলেণ্ড আৰু হলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব কোপা আমেৰিকা 2024 ছেমি ফাইনেলত প্ৰৱেশ কৰিলে আৰ্জেণ্টিনাই কানাডাক 2-0 গ'লৰ ব্যৱধানত প্ৰশ্ন কৰে আৰ্জেণ্টিনা দলটোৱে বৃহস্পতিবাৰে আৰ্জেণ্টিনাই উৰুগুৱে আৰু কলম্বিয়াৰ মাজত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় ছেমি ফাইনেলৰ বিজয় দলৰ বিৰুদ্ধে খেলিব বিগত বৰ্ষত কোপা আমেৰিকা 2020ৰ চেম্পিয়ন আছিল আৰ্জেণ্টিনা ইউৰোকাপ ফুটবল খেলৰ বুৰঞ্জীত প্ৰথমবাৰলৈ সবাতোতকৈ কম বয়সীয়া গ'লদাতা হিচাপে পৰিগণিত হ'ল লামিন ইয়ামালে নামৰ খেলুৱৈগৰাকী মঙলবাৰে মিউনিখত অনুষ্ঠিত কাপ 2024ৰ ফুটবল খেলত 17 বছৰীয়া ফুটবলাৰ লামিন ইয়ামালে ফ্ৰান্সৰ বিৰুদ্ধে স্পেইনৰ হৈ গ'ল কৰি এই অভিলেখ ৰচনা কৰিলে লিঅ'নেল মেছিৰ পুনৰ অভিলেখ কানাডাৰ বিৰুদ্ধে আৰ্জেণ্টিনাৰ ছেমি ফাইনেলত ইতিহাসৰ সৰ্বকালৰ দ্বিতীয় সৰ্বাধিক আন্তঃৰাষ্ট্ৰীয় গ'লদাতাৰূপে মেছিয়ে গঢ়িলে অভিলেখ কানাডাৰ বিৰুদ্ধে গ'ল দি মেছি আন্তঃৰাষ্ট্ৰীয় গ'লৰ সংখ্যা 109টালৈ বৃদ্ধি কৰে নিউ জাৰ্চিৰ ইষ্ট ৰাডাৰ ফৰ্ডৰ মেট লাইফ ষ্টেডিয়ামত মেছিয়ে গঢ়িলে এই অভিলেখ বন্যাত্যই হাহাকাৰ কৰাৰ সময়ছতে বানাক্ৰান্তৰ মাজত শিবিৰে শিবিৰে দেখা গ'ল হাজো আৰক্ষী থানাৰ পৰিদৰ্শক নৱজিৎ নাথৰ নেতৃত্বত যোৱা আৰক্ষীৰ দল কৈৱৰ্ত তোলা অঞ্চলৰ শিবিৰত থকা লোকসকলৰ বুজ লোৱাৰ লগতে শিশুসকলক আৰক্ষীৰ দলটোৱে প্ৰদান কৰিলে পুষ্টিকৰ খাদ্য চৰকাৰী নিৰ্দেশ অমান্য কৰাৰ অভিযোগত নিলম্বন হ'বলগীয়া হ'ল ডিমা হাছাও জিলাৰ বন বিভাগৰ চি চি এফ চাকৰিৰ পৰা নিলম্বিত কৰা হৈছে চি চি এফ মুয়াথাং টুংনু শহীদ ন্যাসৰ পৰা আছো বিক্ষোভ কাৰ্যসূচী গুৱাহাটীৰ কৃত্ৰিমান সমস্যাৰ স্থায়ী সমাধানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী হ'লেও গুৱাহাটী ছাত্ৰ সন্থাৰ হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদলৈ ওলাই অহা আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰে প্ৰতিবাদকাৰী সমষ্টিবাসীৰ দুৰ্দশাক লৈ সৰব পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক নৰমেন্দ্ৰ নাৰায়ণ কলিতা বিভাগীয় অমূলা অভিযন্তা স্থানীয় লোকক লগত লৈ তদাৰক কৰিছে কাম কাজৰ ফোনযোগে জি এম চিৰ আয়ুক্তক দিলে শীঘ্ৰে পথ নিৰ্দেশ পৰিদৰ্শনৰ নিৰ্দেশ কলিয়াবৰত উভতি বৈছে কলঙৰ উপ নৈ মিছা হাতীমৰা বান্ধ ভঙাৰ পিছত ব্ৰহ্মপুত্ৰৰ পানীৰে উপন্দি পৰিছিল কলঙৰ বুকু ফলত কলঙত সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখনৰ পানীও উফন্দিবলৈ আৰম্ভ কৰিছে বাঢ়নী পানীত বুৰ গৈছে বৰালিৰ গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুনী সংযোগী বালিবাট পথ বিগত 5 দিনে পথটোৰে ব্যাহত হৈ আছে যাতায়াত পথাৰৰ কাষৰ অঞ্চলসমূহৰ ঘৰ দুৱাৰসমূহো মিছা নৈৰ বাঢ়নী পানীৰ কবলত পৰিছে
উত্তর খালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছৰ তলত কুমাল বাইক সহ আৰোহী দুৰ্ঘটনাত আহত বাইক আৰোহী সম্প্ৰতি আহত বাইক আৰোহীজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে ৰাজ্যৰ আহাৰ মহিয়াবানে তীব্র ৰূপ ধাৰণ কৰা সমান্তৰালকৈ বিহালীৰ নীলবাৰীতে বৰাংগ নৈয়ে সৃষ্টি কৰিছে তীব্র গৰা খহনীয়া বৰগাং নৈৰ খহনীয়াত জাগ গৈছে বৰভিল চাহ বাগিচাৰ বিস্তীৰ্ণ অঞ্চল চপৰা চপৰে খহাইছে চাহ গছসমূহ অপৰিষ্কাৰ ডবকা পৌৰসভা একচন মুদৰ কাৰ্যবাহী বিষয়া ফুটপাথত থকা অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠান আঁতৰাই নিয়াৰ নিৰ্দেশ একাশ ব্যৱসায়ীয়ে নিজে নিজে আঁতৰালে দোকান পৰিত্যক্ত অৱস্থা থকা দোকানে সৃষ্টি কৰিছিল অপৰিষ্কাৰ পৰিৱেশ শিৱসাগৰ ডিমৌ দীঘাৰী চাহ বাগিচাত থকা একমাত্ৰ লোহাৰ দলংখন বৰ্তমান বিধ্বস্ত হৈ পৰিছে যদিও মেৰামতি কৰা নাই সংশ্লিষ্ট কৰ্তৃপক্ষই চল্লিছৰ পৰা পঞ্চাছখন গাঁও সংযোগী দলংখন মৰণফাললৈ পৰিণত হৈছে যদিও বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে দলংখন মেৰামতিৰ দাবীৰে আটছাৰ ভিখাৰী চাহ বাগিচা সমিতিৰ দীঘাৰী চাহ বাগিচা সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হৈছে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আটছা কৰ্মী আৰু স্থানীয় ৰাইজে দলং মেৰামতি কৰি নিৰাপত্তা প্ৰদানৰ দাবী উত্থাপন কৰিছে নগৰ জুৰিয়াত পৈতৃক সম্পত্তি নাপাই পুত্ৰই পিতৃক দিলে ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণৰ ভাবুকি পিতৃ পাঞ্জৰ আলীয়ে যদি শীঘ্ৰে পুত্ৰ মুজিবৰক মাটি সম্পত্তি প্ৰদান নকৰে তেন্তে তেওঁ গ্ৰহণ কৰিব হিন্দু ধৰ্ম ঘটনাক লৈ জুৰিয়াত চাঞ্চল্য হুজাইৰ অচি পৰ্যায়ত ব্যাপক ৰদ বদল পাঁচখন থানাৰ অচি একেলগে কৰা হৈছে বদলি জিলা আৰক্ষী অধীক্ষক কৌৰৱ গুপ্তাই বদলি কৰিছে আটাইকে বদলি কৰা হৈছে লামডিং থানাৰ অচি চন্দনজ্যোতি বৰাক চন্দনজ্যোতি বৰাক দিয়া হৈছে হুজাই থানাৰ দায়িত্ব একেদৰে হুজাই থানাৰ অচি নিখিল চন্দ্ৰ ৰয়ক মুৰাঝাৰ থানালৈ কৰা হৈছে বদলি মুৰাঝাৰ থানাৰ অচি সহধৰ কলিতাক লামডিং থানালৈ কৰা হৈছে বদলি লংকা থানাৰ অচি দিলীপ বনিয়াক ডবকা থানালৈ বদলি কৰা হৈছে আনহাতে ডবকা থানাৰ অচি কৈলাশ মালাকাৰক কাকি আৰু যমুনামুখ থানাৰ চি আই হিচাপে কৰা হৈছে বদলি ইফালে কাকি আৰু যমুনামুখ থানাৰ চি আই প্ৰশান্ত বেজবৰুৱাক লংকা থানাৰ অচি হিচাপে বদলি কৰা হৈছে অৱশেষত বখ হ'ল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা গজৰাজ হাজোৰ ভেলকৰত পোহনীয়া হাতীৰ দ্বাৰা বখ কৰা হ'ল বনৰীয়া হাতীটোক তাৰ পাছতেই হাতীটোক ট্ৰেংকুলাইজ কৰি লৈ যোৱা হ'ল স্বাস্থ্য পৰীক্ষাৰ বাবে বিগত আঠটা দিনে হাজোৰ বনাঞ্চলত খাদ্যৰ সন্ধানত ফুৰিছিল হাতীটোৱে বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহৰ নতুন কৌশল সৰবৰাহৰ সময়ছোৱাতে গোলকগঞ্জৰ ভাৰত বাংলা সীমান্তত জব্দ কৰা হৈছে গৰু চোৰ সীমান্তৰ বিষোৱা নৈত উদ্ধাৰ কলৰ ভূৰত বান্ধি সৰবৰাহ কৰি থকা চোৰাং গৰু মাজনিশা হোজাৰ থেপেলাগুৰি গাঁৱৰ নৃশংস হত্যাকাণ্ড জ্যোতিকা কেম্প্ৰাই নামৰ এগৰাকী মহিলাৰ ঘৰত এই হত্যাকাণ্ড টুমপ্ৰেং অঞ্চলৰ সন্তোষ ডাও ডুং লাংথা নামৰ যুৱকজনক তৰোৱালেৰে আক্ৰমণ চলাই হত্যা কৰা হয় বৰ্তমান মহিলাগৰাকী চিকিৎসাধীন অৱস্থাত আছে ভাৰত ছেণ্ট জুং নামৰ লোকজনে হত্যা কৰাৰ অভিযোগ হত্যাকাণ্ড সংঘটিত কৰিয়েই হত্যাকাৰীয়ে ক'লে পলায়ন খবৰ আছে সময় হ'ল এটি বিৰতিৰ পানী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত মাতৃস্নেহ দিয়াৰ আপ্ৰাণ চেষ্টা বানত উদ্ধাৰ হোৱা দুটা গড় পোৱালি আৰু এটা হাতী পোৱালিক ইতিমধ্যে দুয়োটা গড় পোৱালি আৰম্ভ কৰিছে ঘাঁহ খোৱা চলিত বৰ্ষ চি ডব্লিউ আৰ চিয়ে মুঠ 83টা বিপদত পৰা বন্যৰ পানীত উদ্ধাৰ কৰি 54টাকৈ যুৱকুলক পুনৰ বনত মুকলি কৰি দিছে সমান্তৰালকৈ দুটা গড় পোৱালি এটা হাতী পোৱালিকে ধৰি 7টা বন্যপ্ৰাণীক চিকিৎসা কৰি আছে কেন্দ্ৰটোত চিকিৎসাৰত অৱস্থাত 11টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে এফালে বান বিভীষিকা আনফালে বন্যহস্তীৰ উপদ্ৰৱ কাজিৰঙাৰ হালধিবাৰীত বনৰ পৰা ওলাই অহা এটা হাতীয়ে সোমবাৰে নিশা তাণ্ডৱ চলাই সমগ্ৰ অঞ্চলটো ভাঙিলে কেইবাটাও ঘৰ খালে ভঁৰালৰ ধান উদ্যান কৰ্তৃপক্ষক খবৰ দিয়াৰ পিছত উপস্থিত নোহোৱাৰ অভিযোগ বানত দুৰ্বিষহ জীৱন যাপন কৰিছে কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে বানৰ সময়ত কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কেনেকৈ জীৱন নিৰ্বাহ কৰে সেই সন্দৰ্ভত এক তথ্যচিত্ৰ ডুমলিগড়ত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে সৰ্বস্বান্ত কৰিলে হাজাৰ হাজাৰ লোকক জীৱন জীৱিকাৰ প্ৰতি আনিলে ভাবুকি বানে উটুৱাই দিলে বহু লোকৰ লাখ লাখ টকাৰ পুখুৰীৰ মাছ একমাত্ৰ মীন পালনকে জীৱিকা হিচাপে লোৱা লোকসকলে দিব লগা হৈছে মূৰে কপালে জামুগুৰি হাটৰ উত্তৰাঞ্চলত প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰে অঞ্চলটোত ধুমুহাৰ ফলত অঞ্চলটোৰ টৌ ভঙা ব্যৱসায়িক কেন্দ্ৰস্থলত এডাল প্ৰকাণ্ড বৰগছ উভালি পৰাত কেইবাখনো দোকানৰ বিস্তৰ ক্ষতি সাধন হয় অৱশ্যে হতাহত হোৱা নাই কোনো লোক ৰঙিয়াৰ কয়া আৰক্ষী থানাৰ অন্তৰ্গত এখন গাঁৱত জঘন্য ঘটনা একে গাঁৱৰে ৰাইজুদ্দিন নামৰ যুৱকজনৰ কামনাৰ বলি হ'ল এগৰাকী মুখপথীৰ যুৱতী পাঁচমহীয়া অন্তঃসত্ত্বা যুৱতীগৰাকীৰ পৰিয়ালে আৰক্ষীৰ কাষ চাপিও পোৱা নাই কোনো সুদুত্তৰ শিৱসাগৰ চৰগুৱাত এতিয়া অন্ত পৰা নাই বান দুৰ্যোগ 15 দিনে বানৰ ডুব হৈ আছে চৰগুৱা অঞ্চল বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ পশু খাদ্যৰ নাটনি হোৱাত বাৰুকৈ জলাকলা খাইছে ৰাইজে বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণত স্থবিৰতা কলংকাৰী বানে বিস্তৰ ক্ষতিসাধন কৰিলে ঠিকাদাৰী প্ৰতিষ্ঠানৰ চিমেণ্ট চিগিল পথ বিকল হ'ল যন্ত্ৰপাতি দুৰ্যোগৰ মাজতে মৰসাহ কৰি গুৰু নথকাৰ সুযোগত পানীৰ মাজতে চুৰিও চলালে লুটপাট নোৱানৰ খহনীয়াৰ কবলত এখন প্ৰাথমিক বিদ্যালয় দুবাৰকৈ স্থানান্তৰিত কৰিও ৰক্ষা পোৱা নাই খহনীয়াৰ পৰা বিগত 15 বছৰত দুবাৰকৈ স্থানান্তৰ কৰা হয় কলাইগাঁৱৰ সমীপৰ 281 নম্বৰ ৰূপাতল প্ৰাথমিক বিদ্যালয়
দুধনৈ নিশা বন বিভাগৰ বৃহৎ অভিযান চোৰাং কাঠ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলাই অসম মেঘালয় সীমান্তৰ পৰা জব্দ 52 ডাল খাল গছৰ কুণ্ডা প্ৰায় 1,20,000 মূল্যৰ কাঠখিনি চোৰাংকৈ সৰবৰাহ কৰিবলৈ লওঁতে বন কৰ্মীয়ে জব্দ কৰে গোৱালপাৰা মাটিয়া বজাৰত নকল ফোনসহ এজনক আটক আটকাধীন যুৱকজনৰ নাম হৈছে ইমান হুছেইন ঘৰ গোৱালপাৰাৰ ৰামহৰিচৰত চাৰি টুকুৰা নকল ফোনসহ যুৱকজনক ৰাইজৰ সন্মুখতে আটক কৰে মাটিয়া আৰক্ষী সাসাহিমী অনুষ্ঠান সাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে গহপুৰৰ বান ক্ষতিগ্ৰস্ত ৰাইজক বিতৰণ কৰে বান সাহায্য 110টা বানাক্ৰান্ত পৰিয়ালৰ মাজত চাউল দাইল মিঠাতেল আলু পিঁয়াজ নিমখ পানী বিস্কুটকে ধৰি বিভিন্ন খাদ্য সামগ্ৰী বিতৰণ কৰে সংস্থাটোৱে বাক্সাত ৰঘুমলাৰ দৰে বিয়পি পৰিছে বিষাক্ত পাৰ্থেনিয়াম 27 নম্বৰ ৰাতিৰ ঘাইপথৰ দুই কাষে ৰঘুমলাৰ দৰে বিয়পিছে মৃত্যুদূতৰূপী পাৰ্থেনিয়াম বতাহত মানুহৰ সংস্পৰ্শলৈ আহি শ্বাস প্ৰশ্বাসত বাধা প্ৰদান কৰা ফুলবিধক লৈ স্থানীয় লোক শংকিত হৈ পৰিছে উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক ৰংমহল অঞ্চলৰ বিচৰণ কৰা মহ দুটাক লৈ অঞ্চলবাসী আতংকিত যিকোনো মুহূৰ্ততে কোনো লোকক মহ দুটাই আক্ৰমণ কৰাৰ সম্ভাৱনা বন বিভাগৰ লোকে নিৰীক্ষণ কৰিছে মহৰ গতিবিধি গংগাধৰ নদীৰ বাঢ়নি পানীয়ে ছিঙি নিলে অসম বংগ যোগাযোগৰ মূল পথ নিজাববীয়াকৈ নাৱৰ ব্যৱস্থা কৰি যাতায়াত অব্যাহত ৰাখিছে স্থানীয় লোকে বিধ্বংসী বানে পথছোৱা ছিঙি নিয়াত এতিয়া হাহাকাৰ লাগিছে ৰাইজৰ মাজত বঙাইগাঁও লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি উলিওৱা পথত চিৰিয়াল ফাট মেলিছে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ কেইমাহমানৰ ভিতৰতে পকী পথছোৱাত ফাট মেলাত তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে কুজিয়া নৈৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুয়োফালৰ পকী ফটত মেলিছে ফাট জাগীৰোডৰ শ্বহীদ সূৰ্য বৰাৰ স্মৃতি দিৱস উদযাপন অসম সাহিত্য সভাৰ ভাষাবিদ ডক্টৰ লীলাৱতী শইকীয়া বৰালৈ ভাষা শ্বহীদ সূৰ্য বৰা বঁটা ফুলাম গামোচা চেলেং পিতলৰ জাপি স্মাৰক আৰু অভিনন্দন পত্ৰৰে প্ৰদান কৰা হয় বঁটা নামনি মাজুলীৰ চামগুৰিত বৰ্তমানেও বান শিবিৰত ছটাকৈ পৰিয়াল বানৰ পাছতো হাহাকাৰ কমা নাই বন্যাৰ্থৰ আনহাতে আহনগুৰি হাইস্কুললৈ যোৱা পথটো ছিঙি নিয়াৰ সমস্যাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত নীট পৰীক্ষাৰ কেলেংকাৰীক লৈ কঠোৰ উচ্চতম ন্যায়ালয় তদন্তকাৰী সংস্থা চি বি আই ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশ আদালতৰ প্ৰশ্ন কাকত ফাটিল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেশ্যনেল টেষ্টিং এজেঞ্চিৰ পৰা পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত উচ্চতম ন্যায়ালয় 11 জুলাইত পুনৰ শুনানি কলিয়াবৰ হাতীমুৰাত অঘটন বাঢ়নি পানীত পৰি এজনৰ সলিল সমাধি ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি ঘটিল নাৱৰ পৰা বাঢ়নি পানীত পিছলি পৰে লোকজন ইটা ভাটাত শ্ৰমিকৰূপে কৰ্মৰত আছিল লোকজন জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ উগ্ৰপন্থীৰ আক্ৰমণত নিহত হয় 4 জন সেনা জোৱান লগতে আহত হয় 6 জন সেনা জোৱান জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেদিত এই ঘটনা গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা বশিষ্ঠৰ বৰপথাৰৰ অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত হ'ল নিতুল ডেকা নামৰ এজন কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়ছোৱাতে আক্ৰমণ কৰে দুৰ্বৃত্তই লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰে দুৰ্বৃত্তই আক্ৰমণ কৰিয়ে পলায়ন কৰে দুই দুৰ্বৃত্তই দক্ষিণ কামৰূপৰ নগৰবেৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰা হয় 2 জন লোকক বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়াই মৰিয়াই হত্যা কৰিছিল 2 যুৱকে শিয়ালটো হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত ধৃত 2 যুৱক মালিবাৰী সত্ৰৰ আবু বকৰ ছিদ্দিক আৰু মালিবাৰী এন টি গাঁৱৰ ইনামুল হক দুধনৈৰ চাদ্ৰাপাৰাত নৃশংস হত্যাকাণ্ড ভতিজাকে হত্যা কৰিলে নিজ পেহীয়েকক ডাইনীৰ অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ মৃত মহিলাগৰাকীৰ কন্যাৰ থানাত আত্মসমৰ্পণ ঘাতক প্ৰকাশ গৌৰৰ কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত ধন লুটৰ ঘটনা ৰেঞ্জাৰ নৰেশ বসুমতাৰীৰ ধন লুট দুৰ্বৃত্তৰ ৰখাই থোৱা এখন স্কৰপিঅ' বাহনৰ পৰা দুৰ্বৃত্তই লুটি নিলে নগদ 2,30,000 টকা অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ ইৰ তৃতীয় আৰু চতুৰ্থ বৰ্ষৰ পৰীক্ষা তৃতীয় চতুৰ্থ বৰ্ষৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনাৰী মেইনছ আৰু ভাইভা 29, 29, 22 আৰু 15 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনাৰী পৰীক্ষা এবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম সলনি কৰা হৈছে প্ৰথমবাৰৰ বাবে প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত অনুষ্ঠিত হ'ব মূল পৰীক্ষাৰ একেবাৰে শেষত হ'ব সাক্ষাৎকাৰ তৃতীয় বৰ্গৰ মুঠ 7,500 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা চতুৰ্থ বৰ্গৰ 400 পৰা 450টা পদৰ বাবে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা আন এক বিপদত ডিফু মেডিকেল কলেজ হস্পিটেলৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ মৃদু পৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পিছত এইবাৰ চিএম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব পাৰে চিকিৎসকজন দুই এখন কলেজে শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ নামত 650 টকাকৈ লোৱাৰ অভিযোগ অভিযোগ উত্থাপনৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী শৰ্মা ৰাইজে অভিযোগ কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষ শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব ধন বিনামূলীয়া নামভৰ্তিৰ বাবদ ক্ষতি হোৱা কলেজৰ ধন ঘূৰাই দিব চৰকাৰে বানৰ মাজতে পাচলি আৰু কাষলংঘী মূল্য বৃদ্ধি জুৰুলা হৈছে ৰাজ্যবাসী দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ মূল্য ধাৰাবাহিক বৰষুণৰ পিছতে সৰ্বত্ৰ বাঢ়িছে পাচলিৰ মূল্য বজাৰত এতিয়া পাচলি কিনিবলৈ গৈ বহু লোক বিমুখ হৈ ঘূৰি আহিবলগীয়া হৈছে
গুৱাহাটী মহানগৰত শিশু ধৰ্ষণৰ ঘটনা হাতীগাঁও 9 বছৰ শিশু ধৰ্ষণ লম্পট বৃদ্ধৰ আৰু হিজালত লম্পট আয়ু আলী চৌধুৰী হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটাবাৰীটো সংঘটিত হৈছিল শিশুৰ ধৰ্ষণৰ ঘটনা মহানগৰ মালিগাঁৱৰ নতুন উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা গ্ৰীণ বাছৰ খুন্দা থিতাতে নিহত এজন লোক গ্ৰীণ বাছৰ সৈতে মুখামুখি সংঘৰ্ষত নিহত হয় স্কুটি আৰু লোকজন গোৱালপাৰা দেওশিলাত পথ দুৰ্ঘটনা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত দুটি খাই বাগৰি পৰে বাহনখন দুৰ্ঘটনাত বাহনখনৰ দুই আৰোহী আহত হয় ডিব্ৰুগড় লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা আৰক্ষী জালত 17 বছৰীয়া লম্পট টেপৰ চালি কুঁহিয়াবাৰী গাঁৱত এই জঘন্য ঘটনা ঘটনাৰ সময়ত অকলশৰীয়া আছিল 3 বছৰীয়া শিশুটি মহানগৰীৰ পুনৰ হিট এণ্ড ৰানৰ ঘটনা বৰাগাঁও ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'ল এজনৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন বাহন সহচালকৰ জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই দুৰ্ঘটনা 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা ৰাজ্য চৰকাৰৰ বন্যাৰ্তৰ সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰী বিধায়কক যোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ কাইলৈ কেবিনেটত বানৰ ওপৰত পুনৰ হ'ব পৰ্যালোচনা কাৰ্বি আংলং আৰক্ষীৰ বৃহৎ সফলতা ধনশিৰিত আৰক্ষীৰ অভিযানত জব্দ প্ৰায় 12 কোটি টকাৰ ড্ৰাগছ মণিপুৰৰ পৰা ডিফু অভিমুখী চাৰিচকীয়া বাহনখনত 59টা থাপোনৰ বাকচত সৰবৰাহ কৰিছিল 685 গ্ৰাম হেৰইন আৰু বুজন পৰিমাণৰ দিয়া বাটেলে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধী উষ্ম আদৰণি দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বৰ থালাইৰ আশ্ৰয়লৈ থকা জিৰিবামৰ শৰণাৰ্থীৰ সৈতে মত বিনিময় ৰাহুলৰ শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগী সাক্ষাৎ সাংসদ ৰাহুল গান্ধীৰ বিয়লি মণিপুৰৰ ৰাজ্যপালক সাক্ষাৎ কৰাৰ লগতে অসম আৰু মণিপুৰৰ কংগ্ৰেছ নেতৃত্বৰে ৰাহুল গান্ধীৰ বৈঠক ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচী মস্কোত সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক নিশা একেলগে আহাৰ গ্ৰহণ কৰিলে দুই ৰাষ্ট্ৰপ্ৰধানে মৌজাৰ ৰাজপথত বন্য হস্তীৰ আতংক থেপেলাগুৰি অঞ্চলৰ পথত বন্য হস্তীৰ অৱস্থান হাতীৰ মুক্ত বিচৰণত নাটকবিধ পথাচাৰীৰ লগতে অঞ্চলবাসী শনিবাৰ নিশাৰ পৰা ৰহস্যজনকভাৱে ৰহা ৰূপহী টলীৰ পৰা নিৰ্দেশ হৈছে এজন যুৱক যুৱকজন ৰূপহী টলীৰ নিকুঞ্জ ডেকা ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে বটদ্ৰপা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ ৰাইজে অভিযোগ দিয়াৰ পিছতো বটদ্ৰপা আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহ কৰি গ্ৰেপ্তাৰ নকৰাৰ অভিযোগ প্ৰতিবাদী ৰাইজৰ গুৱাহাটী পৌৰ নিগমৰ কাণ্ড জ্ঞানহীন কাণ্ড হাউকুচিৰ জনবসতিপূৰ্ণ অঞ্চলত ৰাজপথ আবদ্ধ কৰি স্থাপন কৰিলে ডাম্পিং গ্ৰাউণ্ড পৌৰ নিগমৰ কাণ্ডক লৈ ক্ষোভিত স্থানীয় ৰাইজ ক্ষেত্ৰত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচীৰ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ দাবীত এই প্ৰতিবাদ জৰাজীৰ্ণ ৰাজপথত টোলগেটৰ টোল কৰ বাতিলৰ দাবীটো ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ নাৰী নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে ৰঙাপাৰাত প্ৰতিবাদী সমদল অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ নেতৃত্বত প্ৰতিবাদলৈ ওলাই আহিল ৰাইজ নাৰী নিৰ্যাতনৰ ঘটনাত জড়িতসকলৰ কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবীৰ প্ৰতিবাদকাৰী নুনমাটিৰ কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত অভিভাৱকৰ প্ৰতিবাদ মাচুল বৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটী শোধনাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদ নামিল দিয়াৰ শতাধিক অভিভাৱক 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ দাবী বন্যাৰ্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰী পঠিয়াব মুখ্যমন্ত্ৰীয়ে বুধবাৰে পুনৰ কেবিনেটত বানৰ ওপৰত আলোচনা হ'ব জম্মু কাশ্মীৰৰ কাঠুৱাত 5 দিনৰ দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত 5 শ্বহীদ সেনা জোৱান আহত 5 সেনা জোৱানক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি ভাৰতীয় সেনাৰ কনভয়লৈ গ্ৰেনেড নিক্ষেপ কৰাৰ লগতে ধাৰাসাৰ গুলীবৰ্ষণ সন্ত্ৰাসবাদী হেলিকপ্টাৰ চলিছে সন্ত্ৰাসবাদ বিৰোধী অভিযান